যোৱা ক্লাছত মই পৃষ্ঠা নম্বৰ 60 পঢ়াইছিলো, আজি পৃষ্ঠা নম্বৰ 61 উলিয়াই লোৱা। সেইদিনা মই পঢ়াইছিলো যে ছোৱালী জন্ম হ'লে ছোৱালীৰ লগত যেনেকুৱা ব্যৱহাৰ কৰিব লাগিব যেনেকুৱা ল'ৰাৰ লগত কৰা হয়। ছোৱালীৰ নামত 31,000 টকা জমা ৰাখিব লাগিব, যি পঢ়া আৰু বিয়াৰ কামত খৰচ কৰিব পাৰিব, তাৰ বাহিৰে কোনো কামত খৰচ কৰিব নোৱাৰিব। ছোৱালী যি হিচাপে লালন পালন কৰা হয় ঠিক সেই হিচাপে ছোৱালীৰ নামত লগাই দিয়া গছপুলিকো লালন পালন কৰিব লাগিব। এটা সময়ত গছপুলিবিলাক যেতিয়া ডাঙৰ হ'ব সেইটো গাঁৱৰ সম্পত্তি হ'ব, কোনো ব্যক্তিগত সম্পত্তি নহ'ব। এইবাৰ 61 নম্বৰ পৃষ্ঠাত চোৱা প্ৰথম লাইনটো, পিপলান্ত্ৰী গাঁৱত বৰ্তমান 8,000ৰো বেছি মানুহ আছে, মোৰ দেন 8,000। প্ৰতি বছৰে গাঁৱত মোৰ দেন হাণ্ড্ৰেড 100ৰো বেছি সন্তান জন্ম হয়, ইয়াৰ আধাই হৈছে ছোৱালী সন্তান। আৰু যেতিয়াই ছোৱালীৰ জন্ম হয় তেতিয়াই গাঁৱৰ ৰাইজে গাঁৱৰ এই 31,000 টকাটো কেনেকৈ জমা দিব এইটো আকৌ শুনি লোৱা, কেনেকৈ কৰিব লাগে, কি সুন্দৰ সুন্দৰ নিয়ম কৰি দিছে। গাঁৱৰ প্ৰতিজন মানুহে সংগ্ৰহ কৰিব, প্ৰতিজনৰে পৰা কৰি 21,000 টকা গাঁৱৰ মানুহে দিব। আৰু এই ছোৱালীৰ যিজন পিতৃ মাতৃ অৰ্থাৎ পেৰেণ্টছ, সিহঁতে দিব 10,000 টকা। কিমান হ'ল 21 আৰু 10, কিমান 31,000 টকা জমা ৰাখিব। 21,000 টকা কোনে দিলে? গাঁৱৰ প্ৰতিজন মানুহৰ পৰা সংগ্ৰহ কৰা হৈছে, আৰু 10,000 টকা দিলে ছোৱালীজনীৰ মা দেউতাই। তো এই মুঠ 31,000 টকাটো ছোৱালীৰ নামত ফিক্স ডিপজিট কৰা হয়। আগতে কোৱা হৈছে পঢ়া আৰু বিয়াৰ কামতে খৰচ কৰিব পাৰিব। এই এই টকাখিনি পিতৃ মাতৃ কোনো কাৰণতে আগতে ওলাব নোৱাৰিব, এনেকুৱা এটা নিয়ম কৰে। পঢ়া শুনা কৰি ছোৱালী যেতিয়া বিয়াৰ উপযুক্ত হয় তেতিয়াহে এই টকাখিনি ব্যৱহাৰ কৰিব পাৰিব, তেতিয়া। এতিয়া চিন্তা কৰা, যি 31,000 টকাটো ফিক্স ডিপজিট কৰিছিল ছোৱালীজনীৰ নামত, ছোৱালীজনী ডাঙৰ হৈ হৈ যেতিয়া বিয়াৰ বয়সৰ তেতিয়া এই টকাখিনিও ডাঙৰ হৈ কিমান হৈ যাব, 1,00,000ৰ ওপৰত হৈ যাব। তো কিমান সুন্দৰ নিয়ম চাইছা, ইফালে টকাখিনিও জমা হৈ থাকিল, বেংকৰ পৰাও ইণ্টাৰেষ্ট পালে, সুদ পালে, টকাও বাঢ়ি গ'ল, ইফালে ছোৱালীজনীও লাহে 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 ডাঙৰ হৈ বিয়াৰ বয়স হ'ল, এতিয়া আৰু বিয়া দিয়াৰ কোনো অসুবিধাই নাথাকিব, ইমান সুন্দৰ নিয়ম। ছোৱালীৰ বাহিৰে এই ধনখিনি যাতে বেলেগত খৰচ নহয় তাৰোতো নিয়ম কৰি দিয়া হৈছে, তাৰো নিয়ম কৰি দিছে। আনহাতে ছোৱালীজনীৰ সময়ত যে গছপুলি লগাইছিল সেই গছপুলিবিলাকতো লাহে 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 ডাঙৰ হ'ব ধৰিলে, ডাঙৰত পৰিণত হ'ল। এই 111টা গছপুলি যদি ডাঙৰ গছত পৰিণত হয় ইয়াৰ মূল্য কিমান হ'ব? প্ৰায় 1,11,00,000 টকাৰ ওপৰত হ'ব। চিন্তা কৰা, চাৰিওফালে কিমান উন্নতিয়ে উন্নতি, ইমান সুন্দৰ সুন্দৰ পৰিকল্পনা শ্যাম সুন্দৰ পালিৱালে কৰিছিল। তো আৰু এই সম্পত্তি আগতে কোৱা হৈছে এই গছপুলিবিলাক গাঁৱৰ সম্পত্তি। এনেকৈ ৰাখী বন্ধনৰ দিনা, ৰক্ষাবন্ধন, ৰাখী বন্ধনৰ দিনা গাঁৱৰ ছোৱালী আৰু মহিলাসকলে গছত ৰছী বান্ধে আৰু ইয়াৰ দ্বাৰা গছ আৰু মানুহৰ মাজৰ সম্পৰ্ক আৰু অধিক গভীৰ হৈ পৰে। এই যে আমি চিনেমা নাটকত দেখা পাওঁ গছৰ চাৰিওফালে কিছুমান মহিলা তিৰোতা মানুহ চাৰিওফালে সূতা বান্ধে, ৰছী বান্ধে। তো এই পিপলান্ত্ৰী গাঁৱতো মহিলা আৰু ছোৱালীবিলাকে চাৰিওফালে ৰছী বান্ধিছিল, কেৱল গছ আৰু মানুহৰ মাজত এটা সম্পৰ্ক গঢ়ি গভীৰভাৱে বান্ধি ৰখাৰ কাৰণে। 2005 চনৰ পৰা যেতিয়া পিপলান্ত্ৰী গাঁৱৰ মানুহে কন্যা সন্তান জন্ম হ'লে 111টাকৈ গছপুলি ৰোপণ বা লগাব লাগে, তেতিয়াৰ পৰাই গাঁওখনৰ অৱস্থা ভাললৈ আহিবলৈ ধৰিলে লাহে লাহে। এই 111টা, মই এটা এটা উদাহৰণ এটা বুজাবলৈ চেষ্টা, ধৰাছে সেইখন গাঁৱত 5 জন ছোৱালী জন্ম হৈছে আৰু এই 1জন ছোৱালীৰ নামত 111টা গছপুলি ৰুব লগা হয়, তেনেদৰে 5জনৰ নামত যদি 111টাকৈ লগাব লগা হয় তেনে কিমান হ'ব? 555, অৰ্থাৎ
555 তেনেহলে এই গাঁওখনৰ প্ৰাকৃতিক দৃশ্য কেনেকুৱা হ'ব নিশ্চয় অনুমান কৰিব পাৰিছ। লাহে লাহে এই গছবিলাক যেতিয়া ডাঙৰ হ'ব এখন সুন্দৰ প্ৰাকৃতিক মানে হ'ব, আৰু এই প্ৰাকৃতিক সৌন্দৰ্যই চৰাই চিৰিকটি জীৱ জন্তু সবেই আহি তাত থাকিব পাৰিব। কাৰণ চৰাই চিৰিকটি জীৱ জন্তু ক'ত থাকে, হাবি বননিত থাকে, গছ গছনি লাগিব। তো যেতিয়া 111টাকৈ গছপুলি লগোৱাৰ পিছত যেতিয়া গছবিলাক ডাঙৰ হ'ব তেতিয়া কিমান সুন্দৰ প্ৰাকৃতিক দৃশ্য হ'ব সেইটো এটা অনুমান কৰা যায়, আৰু চৰাই চিৰিকটিয়ে ভৰি যাব। তাৰমানে গাঁওখন সেউজীয়া হ'বলৈ আৰম্ভ কৰিলে। কেৱল সেয়াই নহয়, গছ গছনিৰ সংখ্যা বৃদ্ধি পোৱাত গৰমৰ যিটো মাত্ৰা, গৰমৰ যিটো মাত্ৰা সেইটোও কমি যাব ধৰিলে, আৰু সময়মতে বৰষুণো হ'ব ধৰিলে। তাৰমানে প্ৰাকৃতিক এই গছ গছনিৰ লগত কিমান সম্পৰ্ক এইটো আমি জানিব পাৰিলোঁ। গছ গছনি থাকিলে বৰষুণো হয়, আৰু পানীৰ তল মাটিৰ তলত যে পানীবিলাক আছে এই পানীৰ যি তললৈ গৈছিল সেই পানীৰ স্তৰটোৰ লেভেলটো ওপৰলৈ আহিবলৈ ধৰিলে। পুখুৰী জলাশয়ত পানী ভৰি পৰিল, খেতিৰ বাতিৰ বাবে যি পানীৰ প্ৰয়োজন হৈছিল এই পানীও এতিয়া বৰ্তমান প্ৰচুৰ পৰিমাণে পাব লগা হ'ল। লাহে লাহে গাঁওখন সুখ সমৃদ্ধিৰে ভৰি পৰিল। এইটো এতিয়া মই নকওঁ, তোমালোকে অনুমান কৰা, অনুভৱ কৰা, যিখন গাঁৱত এনেকুৱা নিয়ম বান্ধি দিয়াইছে, যিখন গাঁৱত এজনী ছোৱালীৰ জন্মৰ সময়ত 111টাকৈ গছপুলি লগাব লাগে, সেইখন গাঁৱৰ দৃশ্য কেনেকুৱা হ'ব নিশ্চয় তোমালোকে অনুমান কৰিব পাৰিছা আৰু অনুভৱো কৰিব পাৰিছা। এতিয়া চোৱা নেক্সট দ্বিতীয় অনুচ্ছেদ। এতিয়া পিপলান্ত্ৰী গাঁৱত থকা বিভিন্ন প্ৰজাতিৰ চৰাই চাবলৈকে প্ৰতি বছৰে বিভিন্ন ঠাইৰ পৰা মানুহ আহি আছে। কাষত চলি থকা প্ৰকৃতি ধ্বংসকাৰী অবৈধ খনিবোৰ বন্ধ কৰি দিয়ে ৰাজস্থান চৰকাৰে। পিপলান্ত্ৰী গাঁৱক চাবলৈ কেৱল পিপলান্ত্ৰী গাঁৱক চাবলৈ বিদেশৰ পৰা যেতিয়া মানুহ আহিবলৈ ধৰিলে, বিশেষকৈ গৱেষকৰ দল মানে ৰিচাৰ্চ কৰা দলবিলাক, তথ্যচিত্ৰ নিৰ্মাণকাৰী দল, ডকুমেণ্টেৰী ফিল্ম বনোৱা মানুহবিলাক, চিনেমা বনোৱা মানুহবিলাক, তেতিয়া ৰাজস্থান চৰকাৰে এই গাঁওখনৰ ৰাস্তাবিলাকো পকী অৰ্থাৎ সুন্দৰকৈ বনাই দিলে। শেষ অনুচ্ছেদ পৃষ্ঠ নম্বৰ 61, চৰকাৰৰ ফালৰ পৰা বিদ্যালয় স্থাপন কৰি দিয়াৰ ব্যৱস্থা কৰি দিলে, গাঁও পঞ্চায়তৰ অফিচ বনাই দিলে, এই গাঁও যেনেকৈ অংগনবাড়ী কাৰ্যালয়, অংগনবাড়ী নামটো শুনিছাই বোধহয় তোমালোকে হয়তো শুনাও নাই, এইটো আমাৰ গাঁওবিলাকত এনেকুৱা এটা কাৰ্যালয়, এনেকুৱা এটা অফিচ, এই অফিচৰ জৰিয়তে অশিক্ষিত মানুহবিলাকক শিক্ষা দান কৰা হয়, ডাঙৰ হওক সৰু হওক, বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা কৰি দিয়াৰ লগতে বিভিন্ন চৰকাৰী যিবিলাক আঁচনি, চৰকাৰী যিবিলাক স্কিম, গভৰ্ণমেণ্ট স্কিমবিলাকো পোৱাৰ কাৰণে সুবিধা কৰি দিয়া হ'ল। গাঁৱৰ ৰাইজৰ যি যি সমস্যা আছিল সেই সমস্যাবোৰলৈ তেওঁলোকে চৰকাৰৰ ওচৰলৈ আৰু যোৱাৰ প্ৰয়োজন নহ'ল, এতিয়া চৰকাৰে মানুহ পঠিয়াই দিয়ে এই গাঁৱৰ কি কি সমস্যা আছে এই সমস্যাবিলাক সমাধান কৰাৰ কাৰণে। এটা সময়ত গাঁৱৰ মানুহে বহু সমস্যাত ভুগিছিল, কিন্তু বৰ্তমান এনেকুৱা হৈছে যে গাঁৱৰ মানুহক আৰু সেই সমস্যাবিলাক চৰকাৰক ক'ব নালাগে, চৰকাৰৰ ফালৰ পৰা মানুহ আহি এই গাঁৱৰ সমস্যাবিলাকৰ বুজ লয় আৰু সেই সমস্যাবিলাক সমাধান কৰাৰ ব্যৱস্থা কৰি দিয়ে। আৰু ৰাজস্থান চৰকাৰ যিমান জনকল্যাণমূলক মানুহৰ উন্নতিৰ কামৰ যিবিলাক যিমান পৰিকল্পনা যোজনা স্কিম আছে সেই স্কিমবিলাক পিপলান্ত্ৰী গাঁৱত লগাই দিলে, কথাটো ভুল হৈছে অলপ, মানে চৰকাৰৰ যিমান জনকল্যাণমূলক আঁচনি যিটোক আমি উন্নতিৰ স্কিম, ডেভেলপমেণ্ট স্কিম যিটো কওঁ, সেইবিলাক স্কিম উন্নতি কেৱল পিপলান্ত্ৰী গাঁৱত যে উন্নতি হৈছে সেইটো দেখা যায়, চৰকাৰৰ এই স্কিমবিলাক পৰিপূৰ্ণ হৈছে। তাৰপিছত পৃষ্ঠা নম্বৰ 62-65 চোৱা, খ্ৰীষ্টীয় 2007 চনত তেতিয়া ৰাষ্ট্ৰপতি আছিল ডক্টৰ এ পি জে আব্দুল কালাম, নিশ্চয় নাম শুনিছা, ডক্টৰ এ পি জে আব্দুল কালামৰ। এই এ পি জে আব্দুল কালাম চাহাবে
পিপলান্ত্রী গাঁওলৈ রাষ্ট্রপতি পুরস্কার আগবাইছিল। পিপলান্ত্রী গাঁওর এই উন্নতি, পিপলান্ত্রী গাঁওর এই দৃশ্য অবস্থা দেখি সেই সময় রাষ্ট্রপতি ডক্টর এপিজে আব্দুল কালামে রাষ্ট্রপতি পুরস্কার আগবাইছিল। সরকারি যিমান আসনি অর্থাৎ যিমান স্কিম আছিল প্রায় স্কিম সব স্কিম সফলভাবে পরিপূর্ণ করব পারছিল এই পিপলান্ত্রী গাঁওর মানুষবিলাকে, যার ফলত রাজস্থান সরকারেও হিহতক পুরস্কার দিছিল। আমি এইখানি কথা কিয় কবলগা হল শুনা, সরকারের বহু স্কিম বহু গাঁও দিয়া হয় কিন্তু বেশিরভাগ গাঁও বেশিরভাগ শহর বেশিরভাগ রাজ্যই কিন্তু এই স্কিম এই যোজনাবিলাক কিন্তু পরিপূর্ণ করিব নোৱাৰে বা সফল করে তুলিব নোৱাৰে। কিন্তু ইয়ার বিপরীত দৃশ্যটো পিপলান্ত্রী গাঁওত দেখা গৈছে। পিপলান্ত্রী গাঁওর মানুষবিলাকে নিজের অসাধ্য সাধনে নিজের অক্লান্ত পরিশ্রমে সরকারের যিমান যোজনা পরিকল্পনা বা যাক স্কিম বলে কয় এই স্কিমবিলাক পরিপূর্ণ করে তুলিব পারছিল, যার ফলত রাজস্থান সরকারে সিহতক পুরস্কার দিছিল কাক পিপলান্ত্রী গাঁও। আজি এইখানি থাকিল, ইয়ার পিছনে যিখিনি আছে পিছর ক্লাসত পড়াই দিম। ওকে আজি ইয়াতে থাকিল।